মই বোলে অখিল গগৈ ভিডিঅ' বনাব লাগে আপুনি বেলেগৰ ভিডিঅ' কিয় বনাই থাকে অখিল গগৈৰ ভিডিঅ' কিয় নবনায় মই এতিয়া কৈছোঁ শুনক অখিল গগৈ ভিডিঅ' মই বনাওঁ নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু কালি মই এটা গগৈ বুলি কৈ পেলাই মানে থ লিখি পেলাই এটা মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যিহেতু সেই ভিডিঅ'টো মানে কথাখিনি কোৱাৰ কাৰণে দিলীপ শইকীয়াই মোৰ সহ্য নহ'ল আৰু সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ আৰু তাতেই কংগ্ৰেছ বিজেপিৰ কথাও আহি পৰিছিলে আৰু তাতে কি এজনে মোক মানে কমেণ্ট কৰিছে বাইদেউ আপুনি বোলে হেৰি নহয় মোক বিশেষ বেয়াকৈ কোৱা নাই কিন্তু অকণমান টান এটা লাগিছে বাৰু টানকৈ কৈছে আপুনি বেলেগৰ হেৰি কৰে আপুনি অখিল গগৈ ভিডিঅ' বনাক আকৌ এনেকৈ কৈছে অখিল গগৈয়ে যে বোলে কাৰোবাক চুমা খায় কিবা খায় এনেকৈ পেলাই যে হেৰি কৰিছে তেনেকৈ কিবা কিবি কৈছে আৰু কিয় নবনায় তাৰপিছতে মই কৈছোঁ তাৰ সেইবিলাকৰ ওপৰত মই ভিডিঅ' বনাইছোঁ নবনোৱা নহয় তুমি চাবাচোন বুলি কৈছিলোঁ কিন্তু কি কৰিলোঁ জানেনে মই কমেণ্টটো ডিলিট কৰি দিলোঁ বহুত এডৰা লিখিছিলে জানে আৰু ইমান দীঘল কমেণ্ট পঢ়ি থাকিবলৈও হেৰি নহয় কিন্তু যিয়ে

কিছুমান পঢ়োঁ আৰু যিবিলাক বেয়া পাওঁ মই ডিলিট কৰি দিওঁ তাৰপিছতে আৰু তেনেকুৱা হ'ল হোৱাৰ পিছত অথনি কিন্তু মই সেই কমেণ্টটো ডিলিট কৰোঁ বুলি কৰা নাছিলোঁ জানেনে মই যিটো পিছত ৰিপ্লাই কৰিছিলোঁ সেইটোত কিবা এটা ক্লিপ খাই পেলাই কমেণ্টটোৱে ডিলিট হৈ গ'ল বাৰু যি কি নহওক মই তেওঁক বেয়া পোৱা নাই আৰু সেইটো কাৰণে মই এতিয়া ভিডিঅ'টো বাৰু বনাবলৈ লৈছোঁ অখিল গগৈৰ ওপৰতে আৰু অখিল গগৈৰ ওপৰত মোৰ ভিডিঅ' বনাবলৈ আমাৰ একো হেৰিয়ে নাই কিয় নাই জানেনে অখিল গগৈ হ'ল মানুহজন বা আমাৰ কৰ্মী কৰ্মীসকল এনেকুৱা কাৰো ওপৰত নিৰ্ভৰশীল নহয় মুঠতে খবৰ দিব আজি আমুকত মিটিং আছে তামুকত মিটিং আছে সেইটোৱেহে ইমানো প্ৰেছাৰ দি নাথাকে আ সেনেকৈ আমি মিটিঙত যাওঁ আমি আমুক হৈ প্ৰচাৰ থাকিব লাগে বা মোৰ ঘৰ ভিডিঅ' বনাম সেইবিলাক কিন্তু আমাৰ ছিষ্টেম নাই মোৰ যদি মন যায় মই বনাম মোৰ যদি মন নাযায় মই নবনাওঁ তাত আমাৰ ধৰা বন্ধা কোনো নিয়ম নাই আৰু অখিল গগৈনো ভিডিঅ' কি বনাম তেওঁ উজনি নামনি পূৰা খলকনি তুলি আছে দেখিছে নহয় তেওঁ য'তে নহওক তাত গৈ বিপদৰ সময়ত বিপদৰ বন্ধু তেওঁ মাত এষাৰ হ'ব হ'লেও দিবই লাগে মুছলিম মানুহ হওক বা অসম হেৰি হেৰি হিন্দু মানুহ হওক যি মানুহ নহওক কিয় মানে বিপদত যোন মানুহ পৰিছে তেওঁ কাষত গৈ তেওঁ থিয় হ'বই আৰু তাৰ মাজৰ পৰাই কিছুমানে তেওঁক ভাল কয় আৰু কিছুমানে তেওঁক বেয়া কয় আৰু বেয়া কোনখিনিয়ে কয় আপোনালোকেতো সকলোৱে জানে বেয়া কোনখিনি মানুহে কয় বাৰু আৰু বিপদৰ সময়ত তেওঁলোকৰ নিজৰ এতিয়া বহুতে কয় দেই অপ্ৰিয় কিছু সত্য কথা কয় কংগ্ৰেছ মানেই মুছলিম মিয়া মুছলিম এনেকৈ কয় নহয় জানো কিন্তু অখিল গগৈ বাদে তাত কোনোবাই এজনে কংগ্ৰেছী মানুহে খবৰ ল'বলৈ গৈছিল নে সোমাব পাৰিছিল নে পাৰিছিল জানো আপোনালোকে নিজে এবাৰ ভাবি চাওকচোন কিন্তু অখিল গগৈ তাত গ'ল আৰু সেই মুহূৰ্ততে মোক যোনে কমেণ্ট কৰিছে মই তেওঁক কথাখিনি কৈছোঁ দেই তেওঁ বোলে মোৰ ভিডিঅ' সদায় চাই বুলি কৈছে আৰু সেই সময়তে অখিল গগৈক কোনোবা এগৰাকী বয়সস্থ মহিলাই গোপা মাৰি ধৰিছিলে আৰু সেই ফটোখন বা প্ৰে নহ'বলৈ হ'ল বোলে থ'বলৈ ঠাই নাইকিয়া হ'ল এডিট মেডিট কৰি কিবা কিবি কৰি পেলাই কি কৰিলে একে বোলে মানে একে মানে আধা হেৰিয়ে হৈ গ'লগৈ সেই মহিলাগৰাকীক কানি কাপোৰ চোলাটোৰ আধাখিনিয়ে নাই গোপা মাৰি ধৰা চুমা খোৱা খালেই যেনিবা মাকক চুমা মানুহজনীয়ে গোপা মাৰি ধৰিছে কপালত যেনিবা চুমাটো খালেই মই কৈছোঁ কি নহ'ল হা লুকাই চুলেতো খোৱা নাই হাজাৰ হাজাৰ মানুহৰ আগত চুমাটো খাইছে তাতেনো কি হ'ল আৰু তাতে কিছুমান আমাৰ পণ্ডিত আলি কিছুমান হেৰি থাকে নহয় ভিডিঅ' বনোৱা উহ ৰাম তেওঁলোকৰ কি কথা সেয়া কথাটো আৰু এতিয়া মইনো অখিল গগৈ কি ভিডিঅ' বনাম কওক তেওঁক লৈ কোনোবাই যদি সমালোচনা কৰে যিটো মানে নোহোৱা কথা এটা কয় সেই কথাটোত মাত মাতিম আমি তেনেকুৱাবিলাক আমি চকু কাণ দিম তাৰ বাদে আমি তেওঁ যিটো কৰিছে সেইটো আমি নোহোৱা কৰিব নোৱাৰোঁ তেওঁ যদি কিবা এটা দুখ কৰিছে দুখেই কৰিছে তেওঁ যদি দুখ কৰা নাই দুখ কৰা নাই তাত আমি ইমান লাগি থাকিবলৈ দৰকাৰ নাই নহয় আৰু তেওঁ কোৱাৰ দৰে মই অখিল সেইটোৰ ওপৰত অখিল গগৈ ৰিলচৰ কথা কৈছে তেওঁক মানে কমেণ্টটো ভালকৈ সজাই পৰাই ক'ব জনা নাই ঢেৰ লিখিছে কিন্তু ৰিলছৰ কথা কৈছে ৰিলচ ওলাইছে বোলে সেইটোৰ ওপৰত মই ভিডিঅ' বনাব লাগে মই কৈ দিলোঁ কথাটো কোনোবাই এডিট কৰি পেলাই অখিল গগৈক লৈ পেলাই ভিডিঅ' বনাইছে কিবা বনাইছে বা সেইদিনাখন গুণগুণ চেতিয়া লখিমপুৰত গুণগুন চেতিয়াৰ তাত গ'ল তাতো বনালে যেনিবা কিনো হ'ল দুখৰ মাজতো হাঁহি ফূৰ্তি কৰিলে সেইটো জানো কিবা মানে বেয়া কথা হ'ল একোতো বেয়া কথা হোৱা নাই আমাৰ দৃষ্টিত আৰু আজিকালি মানুহে ইমান তল খাপৰ কথাটো চিন্তা কৰে ভাবিলেই আচৰিত লাগে মানে কি ক'ম আৰু মানে ভাষা নাই আৰু কিবা কথা কৈ থাকিলে কিবাহে ওলাই যায় সেইকাৰণে মই আজিকালি মানে ফালৰি কাটি কাটি থাকোঁ গম পাইছে যিটোক মোক প্ৰশ্ন কৰে মই সেইটোহে উত্তৰ দিওঁ মোক যদি হাঁহটো কৰে মই পাৰটো উত্তৰ দিলে হ'ব চানো নহ'ব নহয় ওলটাই পুল্টাই মই কথাখিনি ক'লে কিবা কথাৰ মূল্য থাকিবনে ফাল্টো বুলি আপোনালোকেই ক'ব আৰু অখিল গগৈ কথা আপোনালোকে সকলোৱে জানিছে অখিল গগৈ এজন কেনেকুৱা মানুহ বহুতে বহুত মন্তব্য কৰে অখিল উদ্দিন বুলি কৈ দিয়ে অখিল উদ্দিন বুলি কৈ দিয়াৰ পিছত আপোনালোকৰ নিজৰে যোনে কয় তাৰ মানসিকতাটো চাবচোন কিমান নিম্ন খাপৰ হ'ব আমি জানো কাৰোবাক কওঁ বা এইটো অখিলুদ্দিন বা এইটো মলুৱা উদ্দিন এইটো আমুক উদ্দিন ভুচুক উদ্দিন পিজুজ হাজৰিকাইতো ফটো উঠিছে মই আপোনালোকক দেখাই দিব পাৰোঁ বা মামা হ'লেওতো মুছলমান মানুহৰ লগত ফটো উঠিছে বা জয়ন্ত মল্লভ হ'লেও ফটো উঠিছে সেইটো কি ডাঙৰ কথা হ'লনো সেইটো একেবাৰে নহ'বলগীয়া কথা হ'ল নেকি বাৰু কওকচোন আৰু সেইবিলাকে যে এডিট কৰি পেলাই যিয়ে নহওক কিন্তু সেইবিলাক আই টি চেলে কৰে বিজেপি আই টি চেলবিলাকে কৰে হেৰি ন অইনে কৰিবলৈ নাযায় সেইটো একদম অপ্ৰিয় সত্য কথা বা তেওঁলোকৰ ফটো কিন্তু আমাৰ ৰাইজৰ দলৰ ফালৰ পৰা তেনেকুৱা বিকৃত কৰা নাই দেই বা মামাৰ লগতো বহুত মহিলাই তেনেকৈ হেৰি কৰিছে ফটো চটো উঠিছে সেইটো জানো কিবা ক'বলগীয়া কথা বা সেইটো কিবা আলোচনা বিষয় হ'লনে মোৰ মতে কিন্তু সেইটো একেবাৰে আলোচনা বিষয়ে নহয় কোনোবা কাৰোবাৰ ওচৰত যাওঁতে কোনো কোনোবাই ভাল পাইছে গোপা মাৰি ধৰিছে সেইটোনো মানে কি আৰু একেবাৰে বাপৰে তিলটোকে তালটো পৰি পেলাই নহয় ঠিক তেনেকুৱা সেই মই মোক যোনে কমেণ্ট কৰিছে মই তেওঁক কথাখিনি কৈ আছোঁ দেই আৰু তুমি ভালকৈ শুনি লোৱা মই ইয়াৰ আগতেও মই অখিল গগৈ ভিডিঅ' বনাইছিলোঁ নবনোৱা নহয় কিন্তু বনাবলৈ মানে কি আৰু যিটো নোহোৱা মানে হয় তেওঁ কামত ব্যস্ত আছে মই সেইবিলাক ভিডিঅ' মই কি বনাম আৰু তেওঁ আচলতে সেই চিন্তাধাৰাটোত কথাটো কোৱা নাছিলে তেওঁ মোক বেলেগকৈ কৈছিলে হয়তো তেওঁ মই কৈয়ে আহিছোঁ তেওঁ হয়তো বিজেপি হ'ব পাৰে সেইকাৰণে মোক তেনেকৈ কৈছিলে আপোনাক বোলে দেখি থাকোঁ নহয় আপুনি বোলে মামাৰ ভিডিঅ' বনাম অঁ মামা প মানে পপুলাৰ মানুহ নহয় জানো গতিকে পপুলাৰ মানুহটোক আৰু আমি পপুলাৰ কৰিবই লাগিব তেওঁ যদি কিবা এটা মানে নোহোৱা কাম কৰিছে আমি তেওঁক সমালোচনা কৰিব লাগিব আৰু সেই সমালোচনা কৰাৰ ফলত তেওঁ চকুত পৰিব আৰু চকুত পৰিলে তেওঁ নিশ্চয় সেইটো মানে বিচাৰ কৰিব বিচাৰ বিবেচনা কৰিব তাৰ মাজেদি যি হয় হ'ব নহয়নে মই ভিডিঅ' তেনেকুৱাই বনাওঁ আৰু মই মোৰ কোনো ব্যক্তিগত কেতিয়াবা কিবা বনাওঁ কিন্তু কাৰোবাক আজৰি মাজুৰি কাৰোবাৰ ব্যক্তিগত জীৱনত সাঁতোৰা মাৰিবলৈ যোৱা অভ্যাসটো মোৰ নাই আপোনালোকে মোৰ ভিডিঅ' চাব পাৰে গতিকে যা যিটো ভিডিঅ' বনালে নেকি ৰাইজে কিবা এটা কথা জানিব পাৰে আৰু এইখিনিতে এটা ক'ব লাগিব দেই মোৰ ভিডিঅ' চাই পেলাই হেনো বহুত মানুহে কিছুমানে বুজি নাপায় আৰু দুগৰাকী মানে বোলে মোৰ কথা মানে মোৰ ভিডিঅ' চাই চাই বোলে আজিকালি ৰাজনীতি জ্ঞানটো বোলে অলপ হৈছে আৰু এদিন তেওঁলোকে সেইটো ভিডিঅ' তেনেকুৱা এটা ভিডিঅ' মানে বনাইছে গতিকে বহুত ভাল কথা যিয়েই নহওক কৈছে যে হয়নে নহয় কিবা এটাটো জ্ঞান থাকিব লাগিব নহয়নে তেনেহ'লে কি আমি যে ভোট দিবলৈ যাওঁ আমাৰ যদি একো জ্ঞান নাথাকে কোনোবাই যদি আমাৰ আজিকালি যদি গম পায়েই দালালৰ কথা আপুনি ইয়াতে ভোট দিয়ক বুলি ক'লে ভোটটো দি আহিব যদি সেইখিনি কথা পুংখানুপুংখভাৱে তেওঁলোকে বুজি পায় তেতিয়াতো তেওঁলোকে সেইটো কাম নকৰিব নিজৰ বিবেকেৰে ভোটটো দিব হয়নে এতিয়া আঁচনি পালোঁ বুলিয়ে যে মই কিবা এটা মানে হেৰি কৰিম এতিয়া কৈ কৈছোঁ বস্তুৰ দাম কিমান বাঢ়ি গ'ল গম পায়নে মিঠাতেলৰ দাম কিমান বাঢ়িলে মাংসৰ দাম কিমান বাঢ়িলে গম পায়নে ওপৰতে যিবিলাকে খায় সেইবিলাকেতো গম নাপাব যোনে ঘৰখন চলায় তেওঁলোকেহে গম পাব গতিকে সেইবিলাকৰ ওপৰত জানো কোনোবাই মাত মাতিছে তাৰ ওপৰত কোনোবাই ভিডিঅ' বনাইছেনে নবনায় কাৰণ সেইবিলাক বনাই তেওঁলোকৰ লাভ নাই গম পাইছে বা মাতো নিদিয়ে আৰু মই এতিয়া এইখিনি কথা কোৱাৰ কাৰণে বহুতে হয়তো গম পাইছে আৰু বহুত মহিলা আজিকালি বজাৰলৈ যায় অকল যে মই যাওঁ সেইটো কথা নহয় বহুত যায় আৰু তেওঁলোকে মোৰ ভিডিঅ' যিসকলে চায় তাৰ ভিতৰত কিন্তু বহুত মানুহে মানে সচেতন মই গম পাওঁ কিয় গম পাওঁ কমেণ্টত গম পায় ন ইমানেই সুন্দৰ সুন্দৰ তেওঁলোকে কমেণ্ট দীঘল দীঘলকৈ লিখে মইহে উত্তৰ দিবলৈ মানে সময় নোহোৱা হৈ যায় আৰু তাৰ ফলত মই চমুৱাই পেলাই থৈ দিওঁ অঁ হয় দিয়ক একদম সঁচা এনেকৈ বুলি কৈ থৈ দিওঁ সেইকাৰণে মই আপোনালোকক মানে একে ক্ষমা বিচাৰিছোঁ দেই বেয়া নাপাব মোৰ অকণমান প্ৰব্লেমো চলি আছে সেইটো কাৰণে মানে কি ক'ব আৰু মানে সময় নোহোৱা হৈ গৈছেগৈ কিছুমানৰ ভিডিঅ' মই চাবই পৰা নাই এইবিলাকতে লাগি থাকোঁতে অইন একো নাই মোৰ নিজৰ ঘৰুৱা কিছুমান হেৰি আছে কিন্তু কম আৰু আৰু তাতে হ'ল এতিয়া আপোনালোকৰ শাওণ মাহ চলি আছে আৰু শাওণ মাহত মন্দিৰতো যাব লাগে বিশেষত আমি সদায় মন্দিৰত নাযায় কিন্তু শৰাই কলিতা দিলেহে আমাৰ শাওণ মাহটো গোটেই মানে মন্দিৰত যায় এনেই আমাৰ প্ৰতি সোমবাৰে আৰু ময়ো এতিয়া তৈয়াৰ কৰিছোঁ কালিলৈ শৰাই এখন দিম বুলি মই যিহেতু দেওবাৰে গধূলি সময়ত এতিয়া ভিডিঅ'টো বনাইছোঁ চাৰে সাতটা বাজিছে জানে কেনেকুৱা কষ্ট তেনেহ'লে চাওকচোন সেই বজাৰ সময় কৰি আহিছোঁগৈ আহি লৈ পেলাই এইখন কৰি মেলি আকৌ কালিলৈ সোনকালে তৈয়াৰ হ'বই লাগিব নহয় জানো এইবিলাক বহুত কথা বহুত কথাৰ কাৰণে এই শাওণ মাহটো কিমান শ্ৰেষ্ঠ মাহ আপোনালোকেতো জানেই আৰু সকলোখিনিতে চকু দিব লাগিব যিহেতু ময়ে ঘৰৰ মুৰব্বী মানুহজন মানুহজন হওক বা ল'ৰা হওক বা বোৱাৰী হওক তেওঁলোকেতো আৰু এইবিলাক ইমান হোৱা নাই ন এইবিলাক ৰাজহুৱা হওক বা নিজৰ ঘৰ দুৱাৰৰ কথা হওক তেওঁলোকে চিন্তা কৰিব পৰা হোৱা নাই নহয় সেইখিনি ময়ে কৰিব লাগিব সেইকাৰণে সময়ৰ মানে অভাৱ আৰু সময়ৰ অভাৱ কাৰণে মই তেনেকৈয়ে মানে ভিডিঅ'বিলাক যেতিয়াই তেতিয়াই বনাই কৰি পেলাই থৈ দিওঁ আৰু কালিয়ে আজিয়েহে মই নিজে ভিডিঅ'টো বনাই দিছোঁ এনেই এইখিনি যে ভিডিঅ' দি আছোঁ আপোনালোকে বিশ্বাস কৰক মই একেলগে সিদিনাখন মানে কামৰ কাৰণে দৌৰি থাকিব লাগিব বুলি চাৰি পাঁচটা ভিডিঅ' বনাই থৈছিলোঁ জানে এইখিনি আৰু আমাৰ ইয়াত বহুত এইকেইদিন গৰম পৰিছে গতিকে সময় নাইকিয়া আৰু মোৰ ঘৰুৱা বহুত প্ৰব্লেম চলি আছে সেইটো কাৰণে মানে ভিডিঅ'টো যিমান পাৰোঁ চমুৱাবলৈ চাওঁ আপোনালোকে বেয়া নাপাব আৰু অখিল গগৈ কথানো মই কি ক'ম সেইখিনি কৈছোৱেই যিখিনি এতিয়া আপোনালোকে কোৱা মতে তেওঁ পূৰা নিজৰ কামত লাগি আছে যিহেতু মিত্ৰতা হোৱা কথা আছিলে এতিয়া কংগ্ৰেছৰ ফালৰ পৰা কৈছে মিত্ৰতা নহয় সেইকাৰণে আমাৰ নিজৰ দলৰ পৰা উঠাব লাগিব প্ৰাৰ্থী নহয়নে আৰু প্ৰাৰ্থী উঠাব লাগিলে সভাপতি তাত দৌৰিবই লাগিব কাৰণ বিৰোধী দলৰ সভাপতি আমাৰ এজনে আছে মানে শিৱসাগৰৰ সন্মানীয় বিধায়ক অখিল গগৈ কাৰণ তেওঁৱে এতিয়া সৰ্বেসভ চবফালে তেওঁ মাথা মাৰি থাকিব লাগিব সেইটো কাৰণে কৈছোঁ আৰু তেওঁৰ লগত কেইজনমান উঠিছে বাৰু নতুনকৈ অহাও হওক বা একে আমাৰ কৃষক মুক্তিৰ পৰা মানে জন্ম দিয়াৰ পৰা বুলি ক'ব লাগিব আৰু তুলি তালি কিছুমান লৈছে তেওঁলোককো মানে লগত লৈ পেলাই যিমানখিনি পাৰে সেইখিনি কৰিছে আৰু আপোনালোকৰ আশীৰ্বাদ যদি আছে বা আপোনালোকে যদি আশীৰ্বাদ দিয়ে তেন্তে আপোনালোকে এখন সুস্থ সুন্দৰ চৰকাৰ পাব বুলি আশা কৰিছোঁ মই কৈছোঁ আৰু আপোনালোকে যোনে যি মন্তব্য দিয়ে দিয়ক মই কৈছোৱেই মোৰ ইয়াত আপত্তি নাই ক'বলগীয়া আৰু চুইখন এনেকৈ লৈ আছোঁ আপোনালোকক মই কথা দিছিলোঁ যে মই হেৰি চাদৰ মেখেলা পিন্ধি হেৰি দিম কাৰণ বহুতে মোক তেনেকৈ কৈছিলে কিন্তু আপোনালোকে নিজেই কওকচোন ইমানখিনি যে মোক ধৰিছে বাৰু কোনোবা দিনাখন মই মানে শ্লিভলেছ কাপোৰ পিন্ধিলেও মোৰ জানো ম কিবা মানে হেৰি কিবা কিবি মানে নেদেখিবলগীয়া বস্তু দেখিছে নাই দেখা ন তথাপিও মই আপোনালোকক মানে কথা দিছোঁ যে মই চাদৰ মেখেলা পিন্ধি এই ভিডিঅ'টো বনাম আৰু ইমান গৰম চাওকচোন আপোনালোকে নিজেই চাওক মোৰ মুখখন দেখিলে আপোনালোকে গম পাব গতিকে ইমাননো শাস্তি কিয় দিয়ে বাৰু হাঁ নিদিবচোন কেতিয়াবা এৰা ধৰাও কৰিব নহয় জানো যিয়ে নহওক দিয়ে মই অকণমান ধেমালিও কৰিলোঁ আপোনালোকে বেয়া নাপাব এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু বেছিকৈ বহলাই নাথাকোঁ দিয়ক আপোনালোকেও নেট খৰচ কৰি মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাব জানো নাচায় নহয় গতিকে নালাগে সকলোৰে কথা চিন্তা কৰি মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই